Namaskar. মই হেউজি হৰমাই আজি আপোনালোকৰ আগত পঠন আৰু লিখনৰ মাজৰ সম্পৰ্ক এই শীৰ্ষক এটা আলোচনা আগবঢ়াব ওলাইছো। পঠন আৰু লিখন দুইটা হৈছে জ্ঞান আহৰণৰ দুটা উল্লেখযোগ্য মাধ্যম। পঠন মানে হৈছে পঢ়া কাৰ্য, আনহাতে লিখন মানে হৈছে লিখা কাৰ্য। যেতিয়া কোনো এটা বিষয় ভালদৰে পঢ়া হয়, ভাষা আহৰণৰ কাৰণে তাক প্ৰয়োগ কৰা হয়, তেনেহ'লে তাক পঠন বুলি কোৱা হয়। পঠন কাৰ্যত বিভিন্ন ধৰণৰ প্ৰক্ৰিয়া জড়িত হৈ থাকে। ই হৈছে এটা জটিল প্ৰক্ৰিয়া যি মগজুৰ বিভিন্ন স্তৰৰ মাজেৰে গৈ সেই বিষয় সম্পৰ্কে অৰ্থটো ছাত্ৰ ছাত্ৰীৰ সন্মুখত অথবা পঢ়ুৱৈৰ আগত দাঙি ধৰিব পাৰে। ইয়াৰ বিপৰীতে লিখন হৈছে অলপ বেলেগ ধৰণৰ প্ৰক্ৰিয়া, য'ত কোনো এজন ব্যক্তিয়ে কোনো এটা বিষয় সম্পৰ্কে পূৰ্বজ্ঞানৰ ভিত্তিত নিজৰ কল্পনাৰ মাধ্যমেৰে কিবা এটা কথাক লিখিত ৰূপ দিয়ে। পঠন হৈছে লিখিত ৰূপৰ অধ্যয়ন, আনহাতে লিখন হৈছে নিজেই এটা লিখিত আকাৰ। পঠন কাৰ্য লিখনৰ ওপৰত ভিত্তি কৰি গঢ় লৈ উঠে, আনহাতে লিখন কাৰ্য সকলো ব্যক্তিৰ কাৰণে সম্ভৱ নহ'বও পাৰে। পঠন কাৰ্য সাধাৰণতে দেখা যায় ই ভাষা আহৰণৰ এটা প্ৰাথমিক আহিলা। ই আখৰবোৰ চিনাত সহায় কৰে, আখৰবোৰ কেনেদৰে উৎপাদন কৰে সেইটো জনাত সহায় কৰে, আৰু সেই আখৰসমূহ কেনেদৰে প্ৰয়োগ কৰে সেই সম্পৰ্কেও জ্ঞান দিয়ে। আৰু ই লিখিত ৰূপ এটা পঢ়ুৱৈ এজনৰ মনৰ মাজত সুন্দৰকৈ উপস্থাপন কৰে, তাৰ অৰ্থ বুজাত সহায় কৰে। পঢ়াৰ বিভিন্ন পৰ্যায় অনুসৰি পঠনৰ আহিলা বিভিন্ন ধৰণৰ হয়, আৰু সেই আহিলাসমূহ লিখনৰ বিভিন্ন আহিলাৰ ওপৰত নিৰ্ভৰ কৰে। যি ব্যক্তি পঢ়িব পাৰে সেই ব্যক্তিয়েহে লিখিব পাৰে। কিন্তু সাধাৰণতে দেখা যায় যে লিখনৰ লগত মৌলিকতা বা সৃষ্টিশীলতা জড়িত হৈ থাকে। কোনো এটা বিষয়বস্তু সম্পূৰ্ণৰূপে নতুন ৰূপ দিবলৈ হ'লে পঢ়ুৱৈজনে সেই সম্পৰ্কে কিবা এটা কথা চিন্তা কৰিব পাৰিব লাগে, আৰু চিন্তা কৰিব পাৰিলেহে তাক এটা ৰূপ দি বিভিন্ন ধৰণে পঢ়ুৱৈৰ আগত এৰি দিব পাৰে। ভাষা আহৰণৰ ক্ষেত্ৰত পঠন আৰু লিখন এটা আনটোৰ সহযোগী। এইটো সঁচা কথা যে ভাষা আহৰণত এই স্তৰ দুটা এটা আনটো বহু ধৰণে সহায় কৰে, কাৰণ লিখন অবিহনে পঠন কাৰ্য সম্ভৱ নহয়। কিবা এটা বস্তুৰ লিখিত ৰূপ থাকিলেহে তাক পঢ়িব পৰা যায়। ঠিক তেনেদৰে ভাষা আহৰণৰ বাকী যিসমূহ স্তৰ থাকে সেইসমূহতো এই দুটাই সমানে অৱদান আগবঢ়ায়, যেনে শ্ৰৱণ আৰু কথন, সেই দুটা স্তৰতো এই দুটা অৱদান আগবঢ়ায়। দুয়োটাই ছাত্ৰ ছাত্ৰীৰ ভাৱ চিন্তা আৰু অৰ্থৰ সৃষ্টি তথা বিকাশত দুই ধৰণে সহায় কৰে। আমি দেখিবলৈ পাওঁ যে পঠন আৰু লিখন দুয়োটা প্ৰক্ৰিয়াই ছাত্ৰ ছাত্ৰীৰ কাৰণে ভাৱ আৰু চিন্তাৰ দুটা, সেই কাৰ্যৰ ক্ষেত্ৰত দুটা উপকাৰী প্ৰক্ৰিয়া, আৰু লগতে সেই অৰ্থৰো সৃষ্টি বা বিকাশ ঘটাব পাৰে। সেই বিকাশ বা ভাৱ চিন্তাৰ প্ৰয়োগ দুটা স্তৰত হয়। প্ৰথমতে পঢ়াৰ পৰ্যায়ত, যেতিয়া পঢ়া যায় তেতিয়া সেই পাঠ্য বিষয়টোৰ অৰ্থ কেনেকৈ আহৰণ কৰিব পাৰি সেই ক্ষেত্ৰত পঠনে সহায় কৰে। ঠিক তেনেদৰে লিখোঁতেও ই ভাৱ চিন্তাক অৰ্থপূৰ্ণ কৰি তোলাত সহায় কৰে। লিখনিৰ সময়ত ছাত্ৰ ছাত্ৰীয়ে ভাবিব লাগে কি কি নতুন শব্দ তেওঁলোকে প্ৰয়োগ কৰিব পাৰে, আগতে শিকা শব্দবোৰৰ মাধ্যমেৰে কেনেকৈ এটা বিষয়ক নতুন ৰূপ দিব পাৰে। সেইকাৰণে কোৱা হয় যে পঠন আৰু লিখন দুয়োটাই ভাৱ চিন্তা আৰু অৰ্থৰ প্ৰকাশৰ ক্ষেত্ৰত আৰু বৃদ্ধিৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীক সহায় কৰে। পঠন আৰু লিখনৰ যিটো কাৰ্য, সেই কাৰ্যৰ কিছুমান স্তৰ আছে, আৰু এই স্তৰসমূহৰ বিষয়ে জানিলেহে পঠন কাৰ্য আৰু লিখন কাৰ্য সুন্দৰভাৱে তাক ফলপ্ৰসূ কৰিব পাৰি। পঠনৰ ক্ষেত্ৰত আমি পাওঁ যে ব্যক্তি এজনে পঢ়োঁতে বা ছাত্ৰ ছাত্ৰীয়ে পঢ়োঁতে যথেষ্ট মানসিক প্ৰস্তুতিৰ প্ৰয়োজন হয়। সেই মানসিক প্ৰস্তুতি তিনিটা স্তৰত হ'ব পাৰে। প্ৰথম স্তৰটো হৈছে
প্ৰাকলিখনৰ স্তৰ বা পঢ়াৰ পূৰ্বস্তৰ যেতিয়া বিষয়বস্তু এটা পঢ়িব লগা হয় তাৰ আগৰ স্তৰটোত সাধাৰণতে দেখা যায় যে সেই তাত নিজৰ উচ্চাৰণৰ সম্পৰ্কে যিটো দক্ষতা থাকে বা নিজৰ ওপৰত যিটো আত্মবিশ্বাস থাকে সেই সকলোখিনি ছাত্ৰ-ছাত্ৰীয়ে প্ৰয়োগ কৰিব লগা হয় শব্দ এটাৰ বানানৰ শুদ্ধ জ্ঞানটো তাৰ আগতেই মনৰ মাজত জুকিয়াই ল'ব লগা হয় বা বিষয়বস্তুটো সম্পৰ্কে নিজৰ পূৰ্বজ্ঞানৰ ভিত্তিত এটা অনুমান কৰিব লগা হয় যাতে কিবা অচিনাকি শব্দ পালেও চিনাকি শব্দৰ সহায়ত সেই শব্দবোৰৰ আলমত নতুন শব্দখিনি সুচাৰুৰূপে উচ্চাৰণ কৰিব পাৰে বা অলপ হ'লেও তাৰ অৰ্থ বুজি ল'ব লাগে গতিকে পঢ়াৰ পূৰ্বস্তৰত সাধাৰণতে সেই বিষয়টো সম্পৰ্কে ওপৰে ওপৰে এবাৰ এটা দৃষ্টি দিয়াটো প্ৰয়োজনীয় হৈ পৰে ইয়াৰ পিছত আমি পাওঁ পঢ়াৰ সময়ৰ স্তৰ যিটো থাকে পঢ়ি যাওঁতেও এটা প্ৰস্তুতিৰ প্ৰয়োজন হয় আৰু সেই প্ৰস্তুতিটোৱে ছাত্ৰ ছাত্ৰীৰ বাকপটুতাক প্ৰতিনিধিত্ব কৰে কেনেকৈ পঢ়িব পাৰিছে ক'ত ৰ'ব লাগে ক'ত নৰোৱাকৈ খোকোজা নলগাকৈ গতি কৰিব লাগে অথবা ক'ৰবাত যদি নাটকীয় ভংগীমা থাকে সেইবোৰ কেনেধৰণৰ হ'ব লাগে সেই সকলোবোৰ পঢ়াৰ সময়তে প্ৰয়োগ কৰিব লগা হয় উদাহৰণস্বৰূপে গল্প এটাৰ পঢ়াৰ শৈলী কবিতা এটাৰ পঢ়াৰ শৈলীতকৈ বেলেগ ধৰণৰ হয় ঠিক তেনেদৰে নাটকীয় সংলাপবোৰ প্ৰয়োগ কৰাৰ শৈলীটো উপন্যাসতকৈ বেলেগ ধৰণৰ হ'ব পাৰে সেইকাৰণে পঢ়ি যোৱাৰ সময়ছোৱাটো সেই শৈলীটো মনত পেলাই তাক প্ৰয়োগ কৰাৰ প্ৰয়োজন হৈ পৰে তৃতীয় স্তৰটো হৈছে পঢ়াৰ শেষত পঠন কাৰ্যৰ শেষত ছাত্ৰ ছাত্ৰীয়ে জনা প্ৰয়োজন হৈ পৰে যে তেওঁৰ ক'ত ভুল হৈছে অথবা তেওঁ আকৌ সেইটো বিকাশ কৰিব পাৰে নে নোৱাৰে সেই বিকাশ কৰাটো যদি সম্ভৱ হয় ভুল ত্ৰুটিবোৰ চাবলৈ তেওঁ পুনৰ পঢ়িব পাৰে অথবা তেওঁ যদি পঢ়াত সম্ভৱ হৈছে তেনেহ'লে তেওঁ সেই বিষয়বস্তুটো কিমান দূৰ বুজিছে সেইটো লিখাত প্ৰয়োগ কৰিব পাৰে ঠিক তেনেদৰে লিখনৰ কিছুমান স্তৰ থাকে সেইবোৰ হৈছে মানসিক প্ৰস্তুতিৰ স্তৰ প্ৰথমটো হৈছে প্ৰাকলিখন বা লিখাৰ পূৰ্ব ইয়াত লিখাৰ পূৰ্বে বিষয় এটা নিজৰ মনৰ মাজত তাৰ ৰূপ এটা আনি ল'ব লাগে ক'ত আৰম্ভণি হ'ব ক'ত শেষ হ'ব মাজৰ স্তৰবোৰ কেনেকুৱা ধৰণৰ হ'ব সেইটো মনৰ মাজত জুকিয়াই ল'ব লাগে দ্বিতীয় স্তৰটো হৈছে লিখি থকাৰ সময় লিখি থকাৰ সময়ত বা লিখোঁতে তেওঁ খুব মনোযোগেৰে দিব লাগে বিষয়টো সম্পৰ্কে তাত সোমাই পৰিব লাগে যাতে সেই বিষয়টো তেওঁ জীৱন্ত ৰূপত উপস্থাপন কৰিব লাগে তাৰ পিছৰ স্তৰটো হৈছে পুনৰ নিৰীক্ষণৰ স্তৰ তেওঁ লিখাৰ পিছত লিখাতেই কাৰ্য এটা সমাপন নহয় লিখাৰ পিছত তেওঁ বাৰে বাৰে সেই বস্তুটো চাব লাগে তেওঁ নিৰীক্ষণ কৰিব লাগে কাৰণ কেতিয়াবা লিখোঁতেই বহুত ভুল ত্ৰুটি প্ৰথম লিখাৰ সময়ত চকুত নপৰিবও পাৰে যেতিয়া বাৰে বাৰে বিষয় এটা নিৰীক্ষণ কৰা যায় পৰ্যবেক্ষণ কৰা যায় তেতিয়া সেই ভুল ত্ৰুটিখিনি চকুত পৰে আৰু শেষৰ পৰ্যায়টো হৈছে সম্পাদনা সম্পাদনাত ইতিমধ্যে দেখা পোৱা ভুল ত্ৰুটিবোৰ অথবা যদি আনক পঢ়িবলৈ দিয়া যায় লিখনিটো তেওঁলোকে আগবঢ়োৱা সমালোচনাবোৰ ইতিবাচক ৰূপত গ্ৰহণ কৰিব লাগে আৰু গ্ৰহণ কৰি তাক নতুন ৰূপত সেই লিখনিটো অধিক উৎকৃষ্ট কৰিবলৈ প্ৰয়োগ কৰিব লাগে গতিকে পঠনৰ যেনেদৰে কিছুমান মানসিক প্ৰস্তুতি থাকে পঢ়াৰ আগতে বা পঢ়াৰ সময়ত পঢ়াৰ পিছত ঠিক তেনেদৰে লিখন কাৰ্যৰ ক্ষেত্ৰতো এই চাৰিটা স্তৰৰ প্ৰয়োজন হয় পঠন আৰু লিখন এই দুয়োটা পদ্ধতি যোগাযোগ ব্যৱস্থাৰ লগত জড়িত সেই যোগাযোগ ব্যৱস্থা মানসিক যোগাযোগ ব্যৱস্থা অৰ্থাৎ দুয়োটাৰ ক্ষেত্ৰত পঠনৰ ক্ষেত্ৰত যেনেকৈ পঢ়ুৱৈ আৰু লিখকজনৰ মাজত যোগাযোগ স্থাপিত হয় লিখনৰ ক্ষেত্ৰতো এজন লিখক আৰু আন এজন লিখকৰ মাজত অথবা এজন লিখক আৰু এজন পঢ়ুৱৈৰ মাজত যোগাযোগ স্থাপিত হয় সেই যোগাযোগ সম্পূৰ্ণ মানসিক অথবা বৌদ্ধিক হ'ব পাৰে আৰু সেই যোগাযোগে পঠন আৰু লিখনৰ যিটো পদ্ধতি তাক উন্নত কৰাত সহায় কৰে পঠনৰ ক্ষেত্ৰত আমি পাওঁ যে খুব কম সংখ্যক মানুহেহে বেগাই পঢ়িব পাৰে ক্ষিপ্ৰভাৱে পঢ়াটো এটা কলা সকলো মানুহৰ ক্ষেত্ৰত এইটো সম্ভৱ নহয় সাধাৰণতে দেখা যায় যে
খুব ক্ষিপ্রতারে পড়ি গলে তার অর্থটো বুজাত কেতিয়াবা অসুবিধা হয়। হয়তো সি উচ্চারণটোৰ ক্ষেত্ৰত ই শুদ্ধতা আনিব পাৰে, কিন্তু অৰ্থৰ ক্ষেত্ৰত সেই শুদ্ধতা দেখা পোৱা নাযাবও পাৰে। ভাল পঢ়ুৱৈয়ে পাঠ্য অধ্যয়ন কৰোঁতে সময় লয়। যিজন সঁচা অৰ্থত যাৰ জ্ঞান আহৰণটোৱেই যাৰ মূল উদ্দেশ্য, সেই ব্যক্তিজনে পাঠ অধ্যয়ন কৰোঁতে কিছু সময় লয়, কাৰণ তেওঁ শব্দবোৰ বুজি বুজি তাৰ অৰ্থ আৰোপ কৰি ক'ত ৰ'ব লাগে, কেনেদৰে আৰম্ভ কৰিব লাগে সেইটো বুজিহে তেওঁ পঢ়ে। সৰব পঠনতো একে লেঠাৰিয়ে কোনো বিৰাম নোহোৱাকৈ পঢ়ি যোৱাজনে ভালদৰে বুজি নাপাব পাৰে, কিন্তু লাহে ধীৰে ৰৈ আগুৱাই যোৱাজনে সৰব পঠনেই হওক বা নীৰৱ পঠনেই হওক দুয়োটা ক্ষেত্ৰতে বেছি তাৰ উপকাৰটো অনুভৱ কৰিব পাৰে। সি বেছি সুন্দৰভাৱে ভাষাটো আহৰণ কৰিব পাৰে, নিজৰ ভুলসমূহ চাব পাৰে আৰু লগতে তাক কামত প্ৰয়োগ কৰিব পাৰে। সেইকাৰণে পঠন কাৰ্যত সাধাৰণতে লাহে লাহে পঢ়াটোকেই উচিত বুলি বিবেচনা কৰা হয়। আৰু ইয়াত কোনো বিষয় এটা তাক যদি বিষয়টো সহজ হয় তেনেহ'লে ঠিকেই আছে, যদি কিবা কাৰণত বিষয়টো অলপ জটিল হয় সেই বিষয়টোৰ ভিতৰৰ আচল যিখিনি কথা সেইখিনি জানিবলৈ পুনৰ পঢ়াৰ কেতিয়াবা প্ৰয়োজন হয়। গতিকে পঠন কাৰ্যটো যোগাযোগ ব্যৱস্থাৰ লগত জড়িত, যিটো যোগাযোগে বাৰে বাৰে পঢ়াৰ অন্তত বস্তুটো অনুধাৱন কৰাৰ ক্ষেত্ৰত বুজি পোৱাৰ পিছত লিখকজনৰ লগত এটা মানসিক যোগাযোগৰ সূচনা কৰিব পাৰে, ই এটা সংযোগ সাধন কৰে। ঠিক তেনেদৰে লিখন ব্যৱস্থাত আমি পাওঁ যে ই দুই ধৰণৰ যোগাযোগৰ লগত জড়িত হ'ব পাৰে, এটা হৈছে লিখক আৰু লিখকৰ মাজত আৰু আনটো হৈছে লিখক আৰু পঢ়ুৱৈৰ মাজত। লিখক আৰু পঢ়ুৱৈৰ মাজত যোগাযোগৰ ক্ষেত্ৰত দেখা যায় যে লিখকজনে নিজৰ যিখিনি ৰচনা সেইখিনি ৰচনা নিজে জনা কথাখিনি ছাত্ৰ ছাত্ৰীসকলে জানিবৰ কাৰণে লিখি দিয়ে আৰু তেনেদৰে ছাত্ৰ ছাত্ৰীয়ে তেওঁৰ লগত এটা নেদেখাকৈ এটা যোগাযোগ গঢ়ি তুলিব পাৰে আৰু আন লিখকৰ লগতো ঠিক তেনেদৰে যোগাযোগ সম্ভৱ হয়। সাধাৰণতে দেখা যায় যে খুব কম সংখ্যক ৰচনাহে লিখাৰ লগে লগে উৎকৃষ্টমানৰ হয়। বহু বিখ্যাত লিখকৰ ৰচনাটো দেখা পোৱা যায় যে তেওঁলোকে সাধাৰণতে একেটা প্ৰচেষ্টাতেই এটা সুন্দৰ বা এটা জনপ্ৰিয় লিখনি প্ৰস্তুত কৰিব নোৱাৰিবও পাৰে। তাৰ ক্ষেত্ৰত কেতিয়াবাহে হয়তো কাৰোবাৰ ক্ষেত্ৰত এটা লিখা এটা লিখনি প্ৰথমবাৰতেই সফল লিখনি হিচাপে প্ৰতিষ্ঠা লাভ কৰিব পাৰে, বহুলোকে পঢ়িব পাৰে, কিন্তু সাধাৰণতে তেনেকুৱা উদাহৰণ বিৰল। ভাল লিখনিৰ কাৰণে সময়ৰ প্ৰয়োজন হয়, কাৰণ তাত চিন্তাধাৰাক প্ৰণালীবদ্ধভাৱে সজাব লগা হয়। তাত লিখনৰ পূৰ্বৰ স্তৰ কেইটামান থাকে, সেই স্তৰসমূহ আলোচনা কৰিব লগা হয়, মনৰ মাজত জুকিয়াই ল'ব লগা হয়। লিখনৰ বা লিখাৰ মাজৰ সময়খিনিত আকৌ এবাৰ তাক বুজি উঠিব লগা হয় আৰু কি লিখিছে তাক লিখনৰ আগতে আৰম্ভণি মাজৰখিনি আৰু শেষৰখিনি তেওঁ কি ক'ব খুজিছে সেইখিনি তেওঁ সুন্দৰভাৱে নিজৰ মনৰ মাজত সজাই ল'ব লগা হয়। সজাই লোৱাৰ পিছতহে তাত সুন্দৰ শব্দ প্ৰয়োগেৰে বাক্য গঠনেৰে পঢ়ুৱৈসকলে বুজি পোৱাকে তাক এটা ৰূপত উপস্থাপন কৰিব পাৰি। আৰু ইয়াত দেখা যায় যে লিখনিৰ ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ যে এইটো স্তৰ ভেদে বিভিন্ন ধৰণৰ হ'ব পাৰে। যদি তাৰ স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ কাৰণে সেইটো প্ৰস্তুত কৰা হয় তেনেহ'লে সেই লিখনিটো তাৰ শব্দবোৰ বেলেগ ধৰণৰ হয়, তাৰ বাক্য প্ৰয়োগৰ কৌশল বেলেগ ধৰণৰ হয় আৰু গোটেইখিনি কথাই বেলেগ ধৰণৰ হৈ যায়। কিন্তু যদি সি এজন প্ৰাপ্তবয়স্কৰ কাৰণে লিখা হয় তাৰ শব্দবোৰ বেলেগ ধৰণৰ হয়। আৰু সাধাৰণতে দেখা যায় যে যিটো সম্প্ৰসাৰিত বা এক্সটেনচিভ যিটো পঠন থাকে সেইটো যিটো গভীৰ অথবা শক্তিসূচক অৰ্থাৎ যিটো ইণ্টেনচিভ ৰিডিং বুলি যাক কোৱা হয় তাৰ লগত পাৰ্থক্য দেখা যায় আৰু সেই অনুযায়ী লিখকসকলে নিজৰ মনৰ ভাৱ বিভিন্ন ধৰণে প্ৰকাশ কৰে। যিটো এক্সটেনচিভ ৰিডিং অৰ্থাৎ যিটো সম্প্ৰসাৰিত পঠন তাত সাধাৰণতে গল্প উপন্যাস আদি পঢ়ে য'ত কল্পনা প্ৰাধান্য বেছি থাকে, তাৰ অনুপাতে যিবোৰ ইণ্টেনচিভ ৰিডিং বুলি কোৱা হয় যাক ইংৰাজীত যিটো হৈছে নীৰৱ বা গভীৰ বা যিটো শক্তিসূচক ঐকান্তিক পঠন তাত কিন্তু তেনেধৰণৰ কল্পনাসূচক সাধাৰণতে কেতিয়াবা নাথাকিবও পাৰে। তাত
সাধারণতে দেখা যায় যে পাঠ্যপুথিৰ ওপৰত নিৰ্ভৰ কৰিহে লিখা যায় ছাত্ৰ-ছাত্ৰী কি বুজি পাব হেতু জানা যায় আৰু সেই কাৰণে এই দুটা পঠনৰ কাৰণে লিখকজন নিজে মানসিকভাৱে প্ৰস্তুত হ'ব লাগে আৰু কেতিয়াবা সকলোৰে কথা জনাৰ পিছত তাৰ কাৰণে পুনৰ লিখনৰ প্ৰয়োজন হৈ পৰে তে সম্পাদনা কৰাৰ প্ৰয়োজন হৈ পৰে সক্ৰিয় পাঠক আৰু সক্ৰিয় লিখকৰ কথা এখিনিতে কবৰ প্ৰয়োজন হৈ পৰিব সক্ৰিয় পাঠক পাঠ্যবস্তুৰ লগত জড়িত কাৰণ তে পাঠ্য বিষয় এটা পঢ়ি ব্যক্তিগতভাৱে কিছুমান টোকা লিখে তেও হেই টোকাবোৰ সম্পূৰ্ণ নিৰপেক্ষভাৱে লিখে কাৰণ তেও হেই লিখকজনৰ প্ৰতি তেওঁৰ কোনো ধৰণৰ দায়বদ্ধতা নাথাকে তেওঁ দায়বদ্ধতা থাকে লিখনিটোৰ প্ৰতি আৰু যে ছাত্ৰ-ছাত্ৰীয়ে হওক বা প্ৰাপ্তবয়স্ক ব্যক্তিয়ে হওক তেওঁ যেতিয়া কিবা এটা কথা লিখে তেতিয়া তেওঁ সাধাৰণতে সম্পূৰ্ণ নিৰপেক্ষভাৱে নিজৰ মনোভাৱটো লিখে তেওঁ কি বুজি পাইছে সেইটো লিখে বিষয় সম্পৰ্কে প্ৰশ্ন সোধে যদি সেই পাঠ্য বিষয়ত কিবা নজনা কথা আছে তেনেহ'লে সেইটো বিষয়ে তেওঁ প্ৰশ্ন সোধে প্ৰাথমিক স্তৰৰ ছাত্ৰ-ছাত্ৰীয়েও শিক্ষকক প্ৰশ্ন সুধিব পাৰে বা মাধ্যমিক স্তৰৰ ছাত্ৰ-ছাত্ৰীয়েও তাৰ বিষয়ে প্ৰশ্ন সুধিব পাৰে মুঠতে নজনা বিষয় সম্পৰ্কে নিজতকে জ্যেষ্ঠজনৰ ওচৰত সেই বিষয়টো সেই লিখনিটো সম্পৰ্কে কিছুমান প্ৰশ্নৰ অৱতাৰণা কৰে আৰু মূল তথ্যৰ অনুসন্ধান কৰে আচলতে সেই লিখনিটো কিহৰ ভিত্তিত কৰা হৈছে সেই লিখনিটোত থকা তথ্যখিনি সঁচা নে মিছা এই গোটেইখিনি কথা এই অনুসন্ধানখিনি এজন সক্ৰিয় অৰ্থাৎ এজন ভাল পঢ়ুৱৈয়ে নিজে মনৰ মাজতেই তাক অনুভৱ কৰি সেইটো সঁচা নিমিছা জানিবলৈ উৎসুক হয় আগ্ৰহী হয় আৰু লিখকে মূল তথ্যৰ ভিত্তিত কি লিখিছে তাক অধ্যয়ন কৰে যদি এটা বিজ্ঞানৰ ওপৰত লিখা এটা লিখনি হয় নতুবা যদি সাহিত্যৰ ওপৰত লিখা লিখনি হয় তেনেহ'লে আচলতে সেই বস্তুটো কি সেই সম্পৰ্কে তেওঁ বেলেগ ধৰণৰ কিতাপৰ দ্বাৰা বা বেলেগ ধৰণৰ বিষয়ৰ ওপৰত তেওঁ তাৰ পৰা কিছুমান জ্ঞান লৈ তাক চালি জাৰি চাবৰ কাৰণে তেওঁ প্ৰয়াস কৰে আৰু লগতে আনজন লিখকে তেওঁ যিটো লিখনিত সেই শব্দটো পাইছে তাত তেওঁ শব্দটো কেনেকৈ প্ৰয়োগ কৰিছে সেই সম্পৰ্কেও তেওঁ চাই লয় গতিকে এজন সক্ৰিয় পঢ়ুৱৈৰ ভূমিকা যথেষ্ট বেছি ছাত্ৰ ছাত্ৰী হওক বা প্ৰাপ্তবয়স্কই হওক তেওঁ নিজকে এটা কাৰ্যকৰী এজন পঢ়ুৱৈ হিচাপে উপস্থাপন কৰোঁতে সেই বিষয়টোৰ গভীৰ অন্তৰ্দৃষ্টিৰে চাই বুজি উঠে আৰু সেই সম্পৰ্কে প্ৰশ্ন কৰে ইয়াৰ বিপৰীতে সক্ৰিয় লিখক সেইজন যিয়ে লিখনি এটা বাৰে বাৰে তাক পৰ্যালোচনা কৰে সেই লিখনিটোত যদি কিবা ভুল ত্ৰুটি হৈছে সেইটো তেওঁ চাবলৈ চেষ্টা কৰে সাধাৰণতে দেখা যায় যে সক্ৰিয় লিখকে তেওঁ নিজৰ ৰচনাৰ উপৰিও আন লিখকৰ ৰচনাৰ লগতো জড়িত হৈ থাকে তেওঁ শব্দ এটা প্ৰয়োগৰ বিশ্লেষণ কৰে প্ৰয়োগ শুদ্ধ হৈছে নে নাই সেই সম্পৰ্কে জানিব খোজে লগতে পাঠ্য বিষয়ৰ গঠন তেওঁ বিশ্লেষণ কৰে কেনেধৰণে সেই ভাষাটোত সেই বিষয়টো লোৱা হৈছে কেনেধৰণে তাক প্ৰয়োগ কৰা হৈছে সেই প্ৰয়োগত আনজন লিখক সফল হৈছে নে নাই অথবা তেওঁ নিজে সফল হৈছে নে নাই সেইটো তেওঁ চাব খোজে তেওঁ জটিল বিষয়ৰ কথা ভাবে আৰু এই জটিল বিষয়ৰ কথাটো সাধাৰণতে দেখা যায় স্তৰ অনুসৰি ভিন ভিন হয় স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ কাৰণে পাঠ্যপুথি প্ৰস্তুত কৰোঁতে সেই জটিল বিষয়টো হয়তো উপকাৰী নহ'বও পাৰে আৰু সেই সম্পৰ্কে সেই লিখকজন সজাগ হ'ব লাগে কিন্তু যদি তেওঁ বেলেগ বিষয় বা প্ৰাপ্তবয়স্কৰ কাৰণে লিখে তেনেহ'লে সেই বিষয়টো তেওঁ জটিলতাৰে চাব পাৰে কি নতুন তথ্য তাত দিব পাৰে সেইটো সম্পৰ্কে তেওঁ সজাগ হ'ব পাৰে তেওঁ গৱেষণাধৰ্মী সূত্ৰ আগবঢ়ায় আৰু সেই সূত্ৰ সমৰ্থনত ব্যাখ্যা আগবঢ়ায় যেতিয়া লিখকে কিবা এটা বিষয় সম্পৰ্কে লিখে নিজৰ মনোভাৱ প্ৰকাশ কৰে লিখাৰ মাধ্যমেৰে তেতিয়া তেওঁ মনৰ মাজত তেওঁ পূৰ্বৈ জ্ঞানৰ ভিত্তিত আৰু অনুমানৰ ভিত্তিত কিছুমান সিদ্ধান্তত উপনীত হয় আৰু সেই সিদ্ধান্তবোৰ সাধাৰণতে গৱেষণামূলক বুলি ক'ব পাৰি কাৰণ গৱেষণা হৈছে বস্তু এটাৰ অনুসন্ধানৰ পিছত এটা সিদ্ধান্তলৈ অহা কাৰ্য সেই গৱেষণা কেৱল মাত্ৰ PhD MPhil বা তেনেকুৱা ধৰণৰ সম্পৰ্কিত অধ্যয়নৰ ক্ষেত্ৰত জড়িত নহ'বও পাৰে ই সৰু সুৰা গৱেষণাৰ ক্ষেত্ৰ হ'ব পাৰে গতিকে যিকোনো এটা বিষয়ৰ ওপৰত এটা যদি সিদ্ধান্তত
উপনীত হোৱা যায় সেইটো এটা গৱেষণা বুলি ক'ব পাৰি আৰু এজন লিখকে নিজৰ ৰচনাৰ মাজেৰে এটা ধাৰণা প্ৰতিষ্ঠা কৰিব খোজে সেই ধাৰণাটোক আমি এটা গৱেষণাধৰ্মী সূত্ৰ বুলি ক'ব পাৰো আৰু তেওঁ যিটো ধাৰণা প্ৰতিষ্ঠা কৰিব খোজে সেই ধাৰণাৰ সমৰ্থনত তেওঁ বিভিন্ন ধৰণৰ ব্যাখ্যা আগবঢ়ায় কাৰণ তেওঁ এইটো প্ৰতিপন্ন কৰিবলগীয়া হয় এইটো প্ৰমাণ কৰিবলগীয়া হয় যে তেওঁৰ কথাখিনি শুদ্ধ সেইকাৰণে সক্ৰিয় পাঠক আৰু সক্ৰিয় লিখক দুয়োজনেই প্ৰত্যক্ষভাৱেই হওক বা পৰোক্ষভাৱেই হওক পাঠ্য বিষয় বা আনৰ লিখনিৰ লগত জড়িত পঠনৰ কিছুমান উপযোগিতা আছে সেই উপযোগিতাসমূহ আমি আলোচনা কৰিব ওলাইছোঁ ই পঢ়ুৱৈক সঠিক বানানৰ জ্ঞান দিয়ে সঠিক লিখিত ৰূপৰ জ্ঞান দিয়ে সঠিক বানান আৰু সঠিক লিখিত ৰূপ যেতিয়া বিষয় এটা পঢ়া যায় সেই লিখিত ৰূপটো সঠিক হয় তাৰ বিষয়ে জনা যায় আৰু যেতিয়া উচ্চাৰণ কৰা হয় তাৰ বানান সম্পৰ্কীয় ব্যক্তিজনে বুজি পায় ই জটিল বাক্য গঠন কৰাত সহায় কৰে কাৰণ লিখিত ৰূপত সাধাৰণতে অকল চুটি চুটি বাক্য নাথাকে গতিকে জটিল বাক্য কেনেকৈ গঠন কৰিব লাগে পঢ়ুৱৈজনে সেই বিষয়ে জানে পঢ়ুৱৈক নিজৰ লিখনি অধিক চালি জাৰি চোৱাত সহায় কৰে আৰু আনৰ চিন্তাধাৰা বিবেচনা কৰাত ই সহায় কৰে আনৰ ভাৱচিন্তা বুজি পোৱাত ই সহায় কৰে আৰু নিজে লিখাটো অথবা পঢ়ি উঠি নিজে লিখা কাৰ্যটো অথবা আনৰ লিখনিটো কেনেকুৱা ধৰণৰ হৈছে তাক বিশ্লেষণ কৰাত সহায় কৰে লিখনৰ উপযোগিতা কেতবোৰো আমি ইয়াত ক'ব পাৰোঁ লিখকক নিজৰ চিন্তাধাৰা জনাত সহায় কৰে আৰু কল্পনা শক্তি বৃদ্ধিত সহায় কৰে লিখক এজনে কেনেকৈ কিবা এটা বিষয় চিন্তা কৰিছে সেই চিন্তাধাৰাটো শুদ্ধ হৈছেনে নাই সেই কথাটো তেওঁ গম পায় লিখনিৰ মাধ্যমেৰে ঠিক তেনেদৰে বিষয় এটা উপস্থাপন কৰোঁতে বা লিখিত ৰূপত দাঙি ধৰোঁতে তেওঁ নিজৰ কল্পনা শক্তিক প্ৰয়োগ কৰে কথোপকথনৰ মাধ্যমেৰে চিন্তাধাৰা প্ৰকাশত সহযোগিতা আগবঢ়ায় কথোপকথন ই আন লিখকৰ লগতো হ'ব পাৰে বা পঢ়ুৱৈৰ লগতো হ'ব পাৰে আৰু যেতিয়া লিখিত ৰূপত এটা বিষয়বস্তু প্ৰকাশ পায় তেতিয়া সি সেই মাধ্যমেৰে নিজৰ চিন্তাধাৰাটো লিখকৰ চিন্তাধাৰা প্ৰকাশ কৰাত সহায় কৰে আনৰ লিখনি সূক্ষ্মভাৱে পঢ়াত সহায় কৰে লিখনিসমূহ বিশ্লেষণ কৰাত সহায় কৰে সৃজনীশীলতাৰ বিকাশত বৰঙণি যোগায় আনৰ লিখনি ভালদৰে পঢ়াত সহায় কৰে লিখনিসমূহত কি আছে সেইটো জনাত সহায় কৰে আৰু লগতে নিজৰ কল্পনা নিজৰ সৃষ্টিশীলতাক লিখিত ৰূপত দাঙি দিয়াত ই সহায় কৰে পঠন আৰু লিখনৰ মাজত কেতবোৰ সম্পৰ্ক আছে এই সম্পৰ্কসমূহ আমি আলোচনা কৰিব পাৰোঁ পঠন আৰু লিখন হৈছে পৰস্পৰ সম্পৰ্কযুক্ত কাৰণ লিখিত বস্তু এটাহে পঠনৰ মাধ্যমেৰে প্ৰকাশ কৰিব পাৰি লিখন কাৰ্য শ্ৰৱণ কথন আৰু পঠনৰ দ্বাৰা অধিক শক্তিশালী হয় লিখিত ৰূপ এটা সেইটো পঢ়িলেহে গম পোৱা যায় তাত কি ভুল শুদ্ধ থাকে আৰু পঢ়া কাৰ্যটো সদায় শুনা কাৰ্যৰ লগত জড়িত হৈ থাকে আৰু পঢ়িলে কথোপকথনৰ মাজেৰে সেই লিখিত ৰূপটো জানিলেহে সি লিখকক সহায় কৰিব পাৰে সেইকাৰণে কোৱা হয় যে লিখন কাৰ্য এই তিনিটা পদ্ধতিৰ দ্বাৰা অধিক শক্তিশালী হয় পঢ়িলে লিখা কথাখিনি ভালকৈ বিবেচনা কৰি চাব পাৰি লিখিত ৰূপত কি কথা আছে সেইটো জানিব পাৰি আৰু নিজে লিখা কাৰ্যখিনি অথবা আনি লিখা কাৰ্যখিনিও পঢ়োঁতেহে গম পোৱা যায় সেইখিনি কিমান দূৰ শুদ্ধ হৈছে লিখনিত প্ৰয়োগ কৰা নতুন নতুন অৰ্থপূৰ্ণ শব্দ পঢ়াৰ মাধ্যমেৰে আয়ত্ত কৰিব পাৰি এইটো সঁচা কথা যে লিখিত ৰূপত পোৱা শব্দসমূহ অচিনাকি হ'লেও পঢ়োঁতে তাৰ অৰ্থসমূহ প্ৰথমতে বুজি নাপালে পিছত আনক সুধি হ'লেও তাৰ শব্দসমূহ জনা যায় সেইকাৰণে কোৱা হয় যে লিখনিত প্ৰয়োগ কৰা নতুন নতুন অৰ্থপূৰ্ণ শব্দ পঢ়া মাধ্যমেৰে গম পোৱা যায় পঠন আৰু লিখন দুয়োটা অৰ্থ উৎপাদন চিন্তা আৰু যোগাযোগ ব্যৱস্থাৰ লগত জড়িত আমি পাইছোঁ যে পঠন আৰু লিখন দুয়োটাই অৰ্থ উৎপাদনৰ লগত জড়িত কাৰণ লিখনিত যি শব্দ দিয়া যায় সেই শব্দ অৰ্থপূৰ্ণ শব্দ হয় সেই অৰ্থপূৰ্ণ শব্দ পঢ়োঁতাজনে বা ছাত্ৰ ছাত্ৰীয়ে সেইটো বুজি লয় আৰু বুজি লৈ তাক প্ৰয়োগ কৰে লগতে লিখকৰ চিন্তাধাৰা যোগাযোগৰ মাধ্যমেৰে নিজৰ মাজলৈ লৈ আনে আৰু তেনেদৰে এটা মানসিক যোগাযোগৰ সংযোগ সাধন কৰে পঠন আৰু লিখন এটা আনটোৰ সহযোগী ক্ৰিয়া মতামত আদান প্ৰদানেই দুয়োটা পদ্ধতিক অধিক উপযোগী কৰি তোলে যেতিয়া মতামত প্ৰয়োগ কৰা হয় তেতিয়া পঠন আৰু লিখনৰ মাজত এটা আন্তঃক্ৰিয়া স্থাপিত হয় আৰু দুয়োটাই দুয়োটাক সহায় কৰে লিখকৰ মতামত দৃষ্টিভংগী জনাত ছাত্ৰ ছাত্ৰীক সহায় কৰে
পঠন কাৰ্যয়। লিখা আৰু পঢ়া দুয়োটা কাৰ্যয় ভাষা আহৰণ প্ৰক্ৰিয়া ক্ষিপ্ৰ কৰি তোলে। ভাষা আহৰণেই হৈছে জ্ঞান অৰ্জনৰ মূল উপায়। দ্বিতীয় ভাষাৰ ক্ষেত্ৰতো বা মাতৃভাষাৰ ক্ষেত্ৰতো শব্দবোৰ জানিবলৈ হ'লে পঠন খুবেই প্ৰয়োজনীয় আৰু পঢ়িবলৈ হ'লে এটা লিখিত ৰূপৰ প্ৰয়োজন। আৰু সেইকাৰণেই কোৱা হয় যে লিখা আৰু পঢ়া দুয়োটা কাৰ্যই এই প্ৰক্ৰিয়াটো ভাষা আহৰণৰ প্ৰক্ৰিয়াটো বেছি সহজ আৰু ক্ষিপ্ৰতৰ কৰি তুলিব পাৰে। ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত পাঠ্যবস্তু পঢ়াৰ পিছত লিখনি বিষয়টো ভালদৰে অনুধাৱন কৰাত সহায় কৰে। অৰ্থাৎ পঢ়াৰ পিছত সেই বিষয়টো যদি ছাত্ৰ ছাত্ৰীয়ে লিখি লয়, নিজে কি বুজি পাইছে লিখি লয় আৰু আনক দেখুৱায়, তেতিয়া সেই বিষয়বস্তুটো বুজি পোৱাত সহায় কৰে। ভাল লিখক এজন সদায় ভাল পঢ়ুৱৈ হয়। ভাল পঢ়ুৱৈ এজনো ভাল লিখক হ'ব পাৰে। ভাল লিখক এজন তেওঁ ভাল পঢ়ুৱৈ হ'বই লাগিব, কাৰণ নপঢ়িলে তেওঁ শব্দৰ প্ৰয়োগ সম্পৰ্কে নাজানে, তাই জ্ঞানৰ বিষয়ে ক'ব নোৱাৰে আৰু তেতিয়া তেওঁ পঠন কাৰ্যটো সমাপন কৰিব নোৱাৰে। ঠিক তেনেদৰে ভাল পঢ়ুৱৈ এজন সদায় ভাল লিখক নহ'বও পাৰে, কিন্তু সাধাৰণতে দেখা যায় যে ভাল পঢ়ুৱৈ এজনে নিজে যদি সেই লিখনিসমূহ বা শব্দসমূহ প্ৰয়োগ কৰিব খোজে তেওঁ এজন ভাল লিখকো হ'ব পাৰে। সেইকাৰণে কোৱা যায় যে পঠন আৰু লিখন দুয়োটা এটা আনটোৰ লগত জড়িত পদ্ধতি, দুয়োটাৰ মাজৰ সম্পৰ্ক অতিশয় নিবিড়। দুয়োটা পদ্ধতি ভাষা আহৰণৰ ক্ষেত্ৰত পাৰস্পৰিক সম্পৰ্কযুক্ত পদ্ধতি। পঠন অবিহনে কেৱল লিখন কাৰ্যই লিখকজনৰ ভাৱ চিন্তাক ছাত্ৰ ছাত্ৰীৰ ওচৰলৈ লৈ আনিব নোৱাৰে। ঠিক তেনেদৰে ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন বিষয়ৰ জ্ঞান অৰ্জন কৰিবলৈ সেই লিখকজনৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হয়। যদি লিখকজনে ভালদৰে লিখিব নোৱাৰে অথবা তেওঁ বেলেগ বেলেগ বিষয়ৰ জ্ঞান তেওঁ নিদিয়ে, তেনেহ'লে ছাত্ৰ ছাত্ৰীৰ কাৰণে পঢ়ি সেই বিষয়ে জ্ঞান লভা সম্ভৱ নহ'বও পাৰে। লিখিত ৰূপ বিভিন্ন ধৰণে উপলব্ধ হ'ব পাৰে, ছপাৰ মাধ্যমত বা বৈদ্যুতিক মাধ্যমত। আজিকালি ছ'চিয়েল মিডিয়া, ফেচবুক হওক, ইনষ্টাগ্ৰাম হওক, তেনেকুৱা ধৰণৰ বিভিন্ন মাধ্যমতো লিখিত ৰূপৰ কিছুমান পৰ্যায় বা লিখনি দেখিবলৈ পোৱা যায়। গতিকে ছপা ৰূপ হওক বা তেনেকুৱা ধৰণৰ বৈদ্যুতিক ৰূপেই হওক, ইলেক্ট্ৰনিক মাধ্যমেই হওক, লিখিত ৰূপবোৰ পঢ়ুৱৈ বা ছাত্ৰ ছাত্ৰী যেতিয়া পঢ়ে তেতিয়াহে তেওঁ এটা ভাষা ভালদৰে আহৰণ কৰিব পাৰে। আৰু বিশেষকৈ দেখা যায় দ্বিতীয় ভাষা আহৰণৰ ক্ষেত্ৰত লিখিত ৰূপেহে এজন ছাত্ৰক বা ছাত্ৰীক ভাষাটো আহৰণত সেই প্ৰক্ৰিয়াটো জনাত বেছি ভালকৈ সহায় কৰে। সেইকাৰণে এজন ছাত্ৰ বা ছাত্ৰীয়ে এটা দ্বিতীয় ভাষা জনাৰ ক্ষেত্ৰত লিখনি বা লিখিত ৰূপ এটা খুবেই প্ৰয়োজনীয় হৈ পৰে। ঠিক তেনেদৰে প্ৰাপ্তবয়স্ক ব্যক্তিয়েও লিখিত ৰূপৰ মাধ্যমেৰেহে তেওঁ আনৰ বা পৃথিৱীৰ খা খবৰবোৰ বিষয়ে জানিব পাৰে, নানা ধৰণৰ বৈজ্ঞানিক বিপ্লৱৰ বিষয়ে অৱগত হ'ব পাৰে। সেইকাৰণে ক'ব পাৰি যে পঠন আৰু লিখন দুয়োটা পদ্ধতি এটা আনটোৰ লগত সম্পৰ্কযুক্ত পদ্ধতি। বিভিন্ন মানসিক প্ৰস্তুতিৰ মাজেৰে দুয়োটা পদ্ধতি ভাষা এটা আহৰণত ছাত্ৰ ছাত্ৰীক তথা আন ব্যক্তিক বিভিন্ন ধৰণে সহায় কৰিব পাৰে। ধন্যবাদ।